নমস্কাৰ ষ্টুডিঅ'ত মই নেত্ৰজিত বৰা আৰু এই মুহূৰ্তত এটা খুবেই গুৰুত্বপূৰ্ণ খবৰ দিব বিচাৰিছোঁ। এইবাৰ ব্ৰতদোৱাত প্ৰশাসনৰ উচ্ছেদ অভিযান, বেদখলকাৰীৰ বিৰুদ্ধে ব্ৰতদোৱাত চলিল প্ৰশাসনৰ উচ্ছেদ। এই মুহূৰ্তত এটা খুবেই গুৰুত্বপূৰ্ণ খবৰ, এইবাৰ প্ৰশাসনে উচ্ছেদ চলাইছে ব্ৰতদোৱাত আৰু বেদখলকাৰীৰ বিৰুদ্ধে অভিযান চলিছে ব্ৰতদোৱাত, আৰু এফালৰ পৰা বেদখলকাৰীৰ বিৰুদ্ধে প্ৰশাসনে উচ্ছেদ অভিযান আৰম্ভ কৰিছে। শান্তিজানৰ জলাধাৰত প্ৰশাসনে উচ্ছেদ চলাইছে, বুৱতী নদীক বাধা দি বেদখল কৰিছিল দুষ্ট চক্ৰই, আৰু দীৰ্ঘ সময় ধৰি বেদখলকাৰীৰ বিৰুদ্ধে অভিযোগ আছিল আৰু অৱশেষত বেদখল মুক্ত কৰিব বিচাৰিছে, বৃহৎ বৃহৎ পুখুৰী খান্দিছিল একাংশই, আৰু প্ৰশাসনে অভিযান চলাইছে ঐতিহাসিক দৌল মন্দিৰলৈ ভাবুকি মাতি আনিছিল এই বেদখলকাৰীসমূহে। আৰক্ষীৰ সহযোগত অৱশেষত উচ্ছেদ অভিযান চলাইছে জিলা প্ৰশাসনে। এই মুহূৰ্তৰ খুবেই গুৰুত্বপূৰ্ণ খবৰ, ব্ৰতদোৱাত প্ৰশাসনৰ উচ্ছেদ অভিযান, ব্ৰতদোৱাত প্ৰশাসনৰ উচ্ছেদ অভিযান আৰু উচ্ছেদ চলাইছে প্ৰশাসনে। বুৱতী নদীক বাধা দি বেদখল কৰিছিল একাংশ দুষ্ট চক্ৰ, দীৰ্ঘদিন ধৰি দুষ্ট চক্ৰৰ এই বেদখলৰ বিৰুদ্ধে ব্যাপকভাৱে অভিযোগ উত্থাপিত হৈ আহিছিল, বেদখল মুক্ত কৰাৰ বাবে স্থানীয় ৰাইজে দাবী জনাই আহিছিল, আৰু অৱশেষত প্ৰশাসনে উচ্ছেদ চলাইছে আৰক্ষীৰ সহযোগত প্ৰশাসনে উচ্ছেদ চলাইছে। এই মুহূৰ্তত আমি সেই দৃশ্যাংশ দেখুৱাই আছোঁ, একাংশ লোকে নদীক নদীক ভেটা দি তেওঁলোকে পুখুৰী খান্দিছিল, প্ৰকাণ্ড প্ৰকাণ্ড পুখুৰী খান্দিছিল আৰু পুখুৰী খান্দি বেদখল কৰিছিল বিভিন্ন প্ৰান্তত, আৰু তাৰপাছতে দীৰ্ঘ সময় ধৰি একাংশ লোকে অভিযোগ দিছিল। স্থানীয় লোকে বাৰম্বাৰ বেদখলৰ বাবে দাবী জনাই, বেদখল মুক্ত কৰিবৰ বাবে দাবী জনাই আহিছিল, আৰু অৱশেষত আৰক্ষীৰ সহযোগত প্ৰশাসনে উচ্ছেদ চলাইছে। এই মুহূৰ্তত আমি সেই দৃশ্যাংশ দেখুৱাইছোঁ, ব্ৰতদোৱাৰ দৃশ্যাংশ আৰু উচ্ছেদ অভিযান চলিছে আজিৰ দিনটোত। আৰক্ষী উপস্থিত আছে, জিলা প্ৰশাসন আছে, শান্তিজানৰ জলাধাৰত প্ৰশাসনে নিজৰ উচ্ছেদ চলাইছে, দৃশ্যাংশ দেখুৱাইছে এই মুহূৰ্তত। আমি ইচ্ছাংশ দেখুৱাইছো, এনেদৰে এটা বিস্তীৰ্ণ অঞ্চল নদীক ভেটা দি একাংশ লোকে পুখুৰী খান্দিছিল, আৰু অৱশেষত প্ৰশাসনে এনেদৰে উচ্ছেদ চলাইছে, জিলা প্ৰশাসনে আৰক্ষীৰ সহযোগত উচ্ছেদ চলাইছে ব্ৰতদোৱাত। মন্তব্য আছে, আমি মন্তব্য আগবঢ়াইছোঁ। হয়, আজি আমি ইয়াতে পুখুৰী কাটিবলৈ মানে পাৰকেইটা আমি কাটিব লগা হৈ গৈছে, কাৰণ আমাৰ যিখন বৰদোৱাৰ দৌল মন্দিৰ, দৌল মন্দিৰৰ দেৱালটো মানে খহু খহু অৱস্থা হৈ গৈছে। তো সেইকাৰণে আমি এইটো ইমিডিয়েটলি এই কামটো আমি কৰিব লগা হৈছে। যোৱাবাৰো পানীত ইয়াত ৱাটাৰ লগিঙৰ এটা ছিৰিয়াছ প্ৰব্লেম আছিলে বুলি দেখা গৈছিলে। তো সেইকাৰণে আমাৰ ইয়াতে জে চি বি নোসোমোৱাৰ কাৰণে আমি অৱশ্যে মানুহেই লগাব লগা হৈছে, এতিয়া কাটি আছে তেওঁলোকে। কিন্তু যিহেতু এইটো গুৰুজনাৰ আমাৰ যিখন সত্ৰৰ কাষে পাৰে যিখিনি এগ্ৰিকালচাৰেল লেণ্ড আছে সেইখিনিও এফেক্ট কৰিছে আৰু সত্ৰলৈকে গুচি গৈছে যিহেতু পানীটো, এইটো নেচাৰেল ফ্ল' শান্তিজনৰ যিটো নেচাৰেল ফ্ল' সেই ফ্ল'টো বাধা দিছে এই ফিচাৰীবিলাক বনাই বনাই। সেইকাৰণে আমি ইমিডিয়েটলি এই বস্তুটো কৰিব লগা হৈছে। মানুহ বুলি ভাবিছে পিঠি